হেল্ল' গাইজ ৱেলকাম বেক টু মাই চেনেল। আৰু এয়া চব আজি আমাৰ পাৰ্টি আছে আৰু ইয়াত মাছ ফ্ৰাই হৈ আছে আৰু এইখিনি মাংসখিনি মা আৰু মামীয়ে মিলি বনাব। আৰু এয়া চব আলুখিনি প্ৰথমতে ধুনীয়াকৈ ফ্ৰাই কৰি লৈছে আৰু চাওকচোন চৌকাত বনাইছে। গেছতকৈ চৌকাত বনালে সোৱাদটো বেলেগ হয়, ভাল লাগে হয়নে নাই। আৰু এয়া চাওক মুৰ্গী মাংস আৰু এয়া ধুনীয়াকৈ হৈ গ'ল। আলুখিনি ফ্ৰাই কৰি আছে। আলুখিনি অকণ গল্ডেন হোৱাৰ পাছত ধুনীয়াকৈ ওলাই দিব আৰু আলুখিনি ফ্ৰাই হৈ গ'ল। এতিয়া ধুনীয়াকৈ ওলাই দিছে। এইখিনি চাওক আলুখিনি অকণ গল্ডেন হোৱালৈ ৰাখিছিলে আৰু এতিয়া ইয়াত ধুনীয়াকৈ তেল দি দিছে আৰু ইয়াত পিঁয়াজখিনি ধুনীয়াকৈ ভাজি ল'ব এতিয়া। আৰু কোনে কোনে এনেকৈ মাংস বনাই খাই কমেণ্ট এটা কৰি দিব। আৰু এইখিনি চাওক পিঁয়াজখিনি ধুনীয়াকৈ ভাজি হৈ গ'ল। এয়া মায়ে বনাই আছে আৰু এইফালে মামী আছে, এইফালে পাপা বহি আছে, এইফালে মামা আছে আৰু মই ভিডিঅ' কৰি আছোঁ। আৰু এইখিনি তেজপাত দিছে এতিয়া। আৰু এইখিনি ধুনীয়াকৈ ভাজি হ'লে ইয়াত মাংসখিনি দি দিব। এইখিনি হৈ গ'ল আৰু মাংসখিনি ধুনীয়াকৈ দি দিলে ইয়াত। আৰু এইখিনি মাংসখিনি অকণ সময় এনেকৈ ধুনীয়াকৈ ভাজি ল'ব। আৰু এনেকৈ মাংসখিনি ধুনীয়াকৈ ভাজি হোৱাৰ পিছত আকৌ ইয়াত আদা নহৰু পেষ্ট বনাই থৈছে আৰু এইখিনি অলপ পাছত দিব। আৰু এয়া চাওক এতিয়া ইয়াত হালধি দি দিছে। হালধি যিমান লাগে ইমানখিনি দি দিছে আৰু এইখিনি চাওক নিমখ দিছে এতিয়া। নিমখখিনি দি হোৱাৰ পাছত এইখিনি ধুনীয়াকৈ এতিয়া মিলাই দিব। আৰু এয়া চাওক ধুনীয়াকৈ মিলাই দিছে আৰু এইখিনি এতিয়া আদা নহৰু পেষ্ট দি দিছে আৰু এইখিনি মাংসখিনি ধুনীয়াকৈ এনেকৈ লৰাই দিছে। আৰু এতিয়া চাওক এইখিনি অকণমান সময় ঢাকি দিয়াৰ পাছত ধুনীয়া হৈ গৈছে মাংসখিনি। আৰু কোনে কোনে এনেকৈ বনাই খাই এবাৰ জনাব। আৰু ইয়াত এতিয়া ভোট জলকীয়াখিনি ধুনীয়াকৈ এনেকৈ খুন্দি লওঁ আৰু ভোট জলকীয়া খুন্দি দি দিব। আমি ইমান জ্বলা নাখাওঁ হ'লেও এটা দি দিছোঁ। আৰু এয়া চাওক ধুনীয়াকৈ খুন্দি দিছোঁ আৰু এইখিনি চাওক ধুনীয়াকৈ গুড়ি হৈ গৈছে। আৰু এইখিনি এতিয়া মাংস দি দিম আৰু এইখিনি চাওক ধুনীয়াকৈ মাংসটো হৈ গৈছে। আৰু ইয়াত অথনি ফ্ৰাই কৰি থোৱা আলু আছিলে যে আলুখিনি ধুনীয়াকৈ দি দিছে আৰু অলপ সময় এনেকৈ ধুনীয়াকৈ ভাজি লৈছে আৰু অলপ সময় এনেকৈ ঢাকি থৈ দিব। এতিয়া অলপ সময় ঢাকি থোৱাৰ পিছত এইখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে আৰু ইয়াত অকণমান সময় পানী দি অকণমান সিজিবলৈ দিব আৰু অকণ থপথপীয়া কৰিব। আৰু এয়া চাওক ধুনীয়াকৈ ঢাকি থোৱাৰ পাছত মাংসখিনি প্ৰায় হৈছেগৈ। আৰু এতিয়া ইয়াত ধুনীয়াকৈ ধনিয়া পাতখিনি এনেকৈ কুটি দিব। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে এবাৰ কমেণ্ট কৰি দিব। মাংস হৈ গৈছে আৰু আমি ইফালে ভাত ওলাই লৈছোঁ খাবলৈ। আৰু আমাৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট এটা কৰি দিব। আৰু থেংক ইউ ফৰ ৱাচিং এণ্ড লাভ ইউ অল।